দাৰ্জিলিং আহি যদি আপুনি টয় ট্ৰেইনত উঠা নাই, কিয় দাৰ্জিলিং আহিছে আপুনি? হেল্ল' মই পল্লৱ। মই কালিয়ে ডাৱৰ বৰষুণ ফালিছিলি দাৰ্জিলিং ওলাইছোহি। আজি প্ৰথম টয় ট্ৰেইনত উঠিব আহিছো, য'ত আপুনি দুটা ইঞ্জিন পাব, এটা ডিজেল আৰু এটা ষ্টিম। ষ্টিম ইঞ্জিনটো হৈছে ব্ৰিটিছৰ ইনৰ, যিটোত কয়লা ভৰাই চলোৱা হয়। ষ্টিম ইঞ্জিনত 1500 টকা আৰু ডিজেল ইঞ্জিনত 1000 টকা। মই ডিজেলটোত উঠিলো। দুইটাৰে বছ ইঞ্জিন কেইটা বেলেগ, বাকী এক্সপিৰিয়েঞ্চ একেই পাব আপুনি। বৰ্তমান আমি দাৰ্জিলিং ষ্টেচনৰ পৰা ঘুম ষ্টেচন গৈ আছো। ডাৱৰৰ মাজে মাজে গৈ আছো আমি, আৰু আকাশত গৈ থকা নিচিনাই লাগিছে। মাজতে বাতাচিয়া লোপ পাব, 10 মিনিট ৰখাব তাত, ৰিল বনাই ল'ব, নহ'লে ফলোৱাৰ্ছে কি ক'ব। তাৰ পিছত মানুহৰ ঘৰৰ বাৰান্দাই বাৰান্দাই আহি বজাৰৰ মাজে মাজে আহি আমি ঘুম পাওঁ, য'ত এটা মিউজিয়ামো আছে। এই টয় ট্ৰেইন হৈছে ইউনেস্কো ৱৰ্ল্ড হেৰিটেজ চাইট। 1879 আৰু 1881ৰ ভিতৰত ইয়াক নিৰ্মাণ কৰা হৈছিল। সঁচাকৈ দাৰ্জিলিং বহুত বেছি ধুনীয়া। কি চাব আপুনি? পাহাৰেই চাব নে ঘৰেই চাব আপুনি? ডাৱৰেই চাব নে মানুহেই চাব আপুনি? মানুহ বেছি নাচাব দেই। ইয়াৰ এটা বহুত ধুনীয়া ফুল ভিডিঅ' আহি গৈছে। তলত যে দেখিছে দাৰ্জিলিঙত আহি ডাৱৰ আৰু বৰষুণৰ খেল চাব অহাহে হ'ল বুলি, এইটো ভিডিঅ' চাওক।